বদরুদ্দিন আজমলৰ মনত জ্বলিছে প্ৰতিশোধৰ জুই। ধুবুৰীৰ কোপ পাহৰিব পৰা নাই আজমলে। ৰকিবুলৰ ওপৰত প্ৰতিশোধ ল'বলৈ চামগুৰিত আজমলৰ প্ৰৱেশ। পিছে আজমলৰ প্ৰৱেশে সহায় কৰিব নেকি বিজেপিক? কেৱল চামগুৰিতে প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত কিয় AODFৰ? সন্দেহৰ আঙুলি আজমললৈ। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। ৰাজ্যত পুনৰ বাজি উঠিছে নিৰ্বাচনী ৰণসিঙা। ভাৰতীয় নিৰ্বাচন আয়োগে ইতিমধ্যে অসমৰ 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। নিৰ্বাচন আয়োগৰ সময়সূচী অনুসৰি অসমৰ 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ 13 নৱেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব আৰু 23 নৱেম্বৰ তাৰিখে ফলাফল ঘোষণা কৰা হ'ব। নিৰ্বাচন আয়োগে ঘোষণা কৰাৰ লগে লগে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে। বঙাইগাঁও, ছিদলি, চামগুৰি, বিহালী আৰু ধলাই বিধানসভা সমষ্টিৰ বিধায়ককেইজন সাংসদ হিচাপে নিৰ্বাচিত হোৱাত উক্ত সমষ্টিকেইটাত অনুষ্ঠিত কৰিবলগীয়া হৈছে উপ নিৰ্বাচন। 5টা সমষ্টিতে বিজেপি, কংগ্ৰেছকে আদি কৰি বিভিন্ন ৰাজনৈতিক দলে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰাৰ বাবে ব্যস্ত হৈ পৰিছে। কংগ্ৰেছ দলে 5টা বিধানসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই মৰ্মে সম্ভাৱ্য প্ৰাৰ্থীৰ নাম সন্মুখলৈ আহিছে। বিশেষ সূত্ৰৰ পৰা লাভ কৰা তথ্য অনুসৰি কংগ্ৰেছৰ প্ৰাৰ্থী পেনেল ছিদলি বিধানসভা সমষ্টিত এজেন্দ্ৰ হাজোৱাৰী আৰু সঞ্জীৱ বাৰী আৰু লগতে দেৱজিৎ বসুমতাৰীৰ নাম চৰ্চালৈ আহিছে। চামগুৰি সমষ্টিত কেৱলমাত্ৰ ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনৰ নাম চৰ্চালৈ আহিছে আৰু এইটোৱেও চূড়ান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বঙাইগাঁও বিধানসভা সমষ্টিত কংগ্ৰেছ দলৰ সম্ভাৱ্য প্ৰাৰ্থী হিচাপে নাম চৰ্চালৈ আহিছে ব্ৰজেনজিৎ সিং আৰু গিৰিজ বৰুৱাৰ নাম। ধলাই বিধানসভা সমষ্টিৰ বাবে ধ্ৰুৱজ্যোতি পুৰকাষ্ট, অনুপ ৰয় আৰু ৰামৰতন বিশ্বাসৰ নাম চৰ্চালৈ আহিছে। উল্লেখ্য যে ইণ্ডিয়া মিত্ৰজোঁটৰ বাবে বিহালী সমষ্টি CPIMLক এৰি দিয়াৰ সম্ভাৱনা আছে। বিহালী বিধানসভা সমষ্টিৰ পৰা CPIMLৰ বিবেক দাস, কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু আৰু দিলীপ বৰুৱাৰ নাম চৰ্চালৈ আহিছে। ইয়াৰ উপৰিও বিজেপি দলে 4টা বিধানসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বিপৰীতে 1টা সমষ্টি সহযোগী দলক এৰি দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। উল্লেখ্য যে এই বৰ্ষৰ লোকসভা নিৰ্বাচনত চামগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ ৰকিবুল হুছেইনৰ হাতত ধৰাশায়ী হোৱাৰ পিছত ৰাজনৈতিকভাৱে এক প্ৰকাৰ গুৰুত্বহীন হৈ পৰিছে AIUDFৰ প্ৰধান তথা ধুবুৰী সমষ্টিৰ 3বাৰৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল। সমগ্ৰ দেশৰ ভিতৰতে অভিলেখ সংখ্যক ভোটৰ ব্যৱধানত পৰাস্ত হোৱাৰ পিছত এক প্ৰকাৰ ৰাজনৈতিক ধুমুহা উঠিছিল AIUDF দলটোত। ৰকিবুল হুছেইনে বদৰুদ্দিন আজমলক ধুবুৰীত যি কোপ দিলে সেয়া যেন পাহৰিব পৰা নাই আজমলে আৰু তাৰ বাবেই যেন প্ৰতিশোধৰ জুইত জ্বলি আছে আজমলে। আগন্তুক উপ নিৰ্বাচনত AIUDF দলে 5টা বিধানসভা সমষ্টিৰ কেৱলমাত্ৰ 1টা সমষ্টি অৰ্থাৎ কেৱলমাত্ৰ চামগুৰি সমষ্টিতে প্ৰাৰ্থী প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বদৰুদ্দিন আজমলে ধুবুৰীত হোৱা পৰাজয়ৰ বাবে এতিয়া ৰকিবুল হুছেইনৰ পুত্ৰক হৰুৱাই পৰাজয়ৰ প্ৰতিশোধ লোৱাৰ বাবেই যেন প্ৰস্তুত হৈছে। ইয়াৰ লগে লগে ইতিমধ্যে বিভিন্ন মহলে এইটো প্ৰশ্ন কৰিবলৈ আৰম্ভ কৰিছে যে বিজেপিৰ সৈতে গোপন বুজাবুজিৰ ৰাজনীতি কৰাৰ যি অভিযোগ আজমলৰ ওপৰত আছে সেয়াই যেন পুনৰাবৃত্তি কৰিবলৈ গৈ আছে। আজমলৰ ওপৰত এইবুলিও অভিযোগ উঠিছে যে কেৱলমাত্ৰ বিজেপিৰ প্ৰাৰ্থীজনক বিজয়ী কৰোৱাৰ স্বাৰ্থতে আজমলে চামগুৰিত প্ৰাৰ্থিত্ব প্ৰদান কৰি সংখ্যালঘু ভোট বিভাজন কৰিব বিচাৰিছে। পিছে আগন্তুক উপ নিৰ্বাচনত অসমৰ 5টাকৈ বিধানসভা সমষ্টিৰ ভিতৰতে চামগুৰি সমষ্টিৰ উপ নিৰ্বাচনটো যে আটাইতকৈ আকৰ্ষণীয় নিৰ্বাচনী যুঁজ হ'ব সেয়া কিন্তু স্পষ্ট হৈ পৰিছে। আৰু খবৰ বিভিন্ন গুৰুত্বপূৰ্ণ বাবতৰ কাৰণে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।